মীনপালক বন্ধুসকল, মাছৰ বেমাৰ হোৱা বুলি কিদৰে গম পাব পাৰি? আপোনালোকে হয়তো দেখিছে যে যদিহে মাছে অস্বাভাৱিকভাৱে পুখুৰীৰ পৰা ওপৰলৈ জঁপিয়াই থাকে, পুখুৰীৰ ওপৰে ওপৰে লাহে লাহে ঘূৰি ফুৰে, গাত ৰঙা ৰঙা দাগ লাগে, লগতে খাদ্য প্ৰৱণতা আগতকৈ কমি যায়, তেন্তে মাছৰ বেমাৰ হোৱা বুলি আপোনালোকে নিশ্চিত হ'ব পাৰে। তাৰোপৰি পুখুৰীৰ মাটি পানী বেয়া হ'লেও মাছৰ অস্বাভাৱিক আচৰণ দেখিবলৈ পাব, আৰু যেতিয়াই মাছৰ ৰোগ হোৱাটো নিশ্চিত হৈ পৰে তেতিয়াই ততালিকে মাটি পানী পৰীক্ষা কৰি ৰোগগ্ৰস্ত মাছসমূহক সুস্থ কৰিবৰ বাবে পদক্ষেপ লোৱা উচিত। ওচৰৰ জিলা মীন বিভাগৰ সৈতেও যোগাযোগ কৰি মাছৰ ৰোগ নিৰাময় কৰা পদ্ধতিসমূহৰ বিষয়ে অৱগত হ'ব পাৰিব। আজিলৈ চমু ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। চাই থাকিব আমাৰ চেনেল বিষ্ণু ফিছ ফাৰ্মিং, লগতে দানা পোনা ঔষধৰ বাবে পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ নেপাহৰিব। ধন্যবাদ।